Chicken banana, do you cook for chicken? Nahale Montu Hale and Alagirukum. I'm a little bit of a little কিবাটো স্পেশাল হব লাগিব হে গুড মর্নিং ইটস ৰিতু এণ্ড ৱেলকাম টু মাই চেনেল আজি যেহেতু সানডে ভাবিলোঁ এটা ব্লগ ষ্টাৰ্ট কৰি দিওঁ সানডে যিহেতু ঘৰত বহুত কাম আছে আৰু দেখিছে চুলি একেবাৰে তেলতেলীয়া হৈ আছে তেল লগাই থৈ দিছিলোঁ কালি ৰাতি সকলো কাম কৰি গা পা ধুই লগ পাই আছোঁ আপোনালোক গা পা ধুই আহিলোঁ মোৰ যে চুলিখিনি ধোৱাৰ দিনাখনহে মোৰ ফেভৰেট হয় এতিয়া যাম মাৰ ওচৰলৈ মায়ে ভাত বনাই আছে চাওক কি বনাইছে অ মা কি বনাইছা মেগী খাব পাৰি ঠিক আছে প্ৰথমতে মাংসখিনি খাই লওঁ পিছত ব্ৰেকফাষ্ট কৰি চিকেন বনালে দুই টুকুৰ ভজা চিকেন নাখালে মনটো ভালেই নালাগে দেখোন এয়া হ'ল ব্ৰেকফাষ্ট মেগী পিঁয়াজ আৰু বিলাহী দি মায়ে একদম মজাকৈ টেষ্টিকৈ বনাই দিছে এইটো এটা নতুন মেগী হয় যিটো ৰিভিউ মই মিনি ব্লগত দি দিছোঁ আপোনালোকে চাব পাৰিব ব্ৰেকফাষ্টটো কৰি লওঁ আৰু মা এতিয়া যাব ওলাইছে মা ৰেডি নে পুৰা একেবাৰে মা ক'ত যাব ওলাইছা মই মাৰ ঘৰত যাব ওলাইছো আজি মই তোমালোকক বেগ থৈ যাবই আছোঁ বেগ একেবাৰে একদম ৰেডি হৈ গ'লো এতিয়া যাবলৈ ৰেডি ডাঙৰ ডাঙৰ টোপোলা লৈ কিনে যাবলৈ ওলাইছে আৰু নাহা ন নাহো আৰু মানে থাকিবা অকলে মই এতিয়া নহ'লেও হ'ব নহয় মাই যোৱাৰ পিছত ভাত পানী খাই আফটাৰনুন নেপ ল'লোঁ নে অলপ ওলাই গৈছিলোঁ এণ্ড এতিয়া যিহেতু ৰাতি হ'ল আৰু মা যিহেতু নাই কিবাটো স্পেচিয়েল হ'বই লাগিব চ' ব'লক কিটচেনলৈ ইয়াত লৈছোঁ চিকেন লগতে অনিয়ন লগত দৈ আৰু সকলো টাইপৰ মছলা লগতে তাত নেমু চেপি লৈ এতিয়া ভালকৈ লৰাই আছোঁ আৰু এতিয়া আধা ঘণ্টামান সময় মছলাখিনি ভিতৰত সোমাবৰ কাৰণে ঢাকি থৈ দিম আধা ঘণ্টাৰ পিছত এইখিনি যিহেতু বেচন নাছিলে এজ এ ৰিপ্লেচমেণ্ট আটা আৰু চুজি দি সানি লৈছোঁ এতিয়া চিকেন এপিচি পিচকৈ লৈ এয়া ব্ৰেড ক্ৰাম্ছ কৰি থৈছিলোঁ সেয়া লগাই লৈ ইয়াতে কণী ফেটি লৈছিলোঁ কণীখিনিত লেটিয়াই লৈ পুনৰ ব্ৰেড ক্ৰাম্ছ লগাই ল'ম তেলটো গৰম কৰি লৈছোঁ এতিয়া এটা এটাকৈ ধুনীয়াকৈ ৰঙচুৱা হোৱাকৈ চিকেন পিচেছকেইটা ভাজি ল'ম ভাজোঁতে অলপ ল' ফ্লেমত ভাজিব লাগিব যাতে চিকেনটো সিজি যায় এয়া আমাৰ স্পেচিয়েল চিকেন পকৰা ৰেডি পিছে পিঁয়াজখিনি ন আমি ভাবিছিলোঁ অনিয়ন ৰিংছ বনাম কিন্তু এক্সট্ৰাকৈ বনাই থাকিব মন নাছিলে গৈ থৈ পকৰিহে বনাই দিলোঁ খাই পিছে ভালেই লাগিলে চ' এইখিনিয়ে আছিলে আজিৰ ভিডিঅ'টো যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিল তেন্তে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব